নমস্কাৰ বন্ধু বান্ধৱী সকল মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ চেনেলৰ নতুন এটা ভিডিঅৰ মাজলে আশা কৰো আপোনালোক বহুত বেছি ভালে আছে আজি আকৌ নতুন ভিডিঅৰৰ জৰিয়তে আপোনালোকৰ মাজলে আহিলো ভিডিঅটো হেকলৈকে চাব বুলি আশা কৰিলো আৰু হেকত কমেন্ট এটা জনাই নাপাহিব ভিডিঅটো চাই কেনেকুৱা পালে তেন্তে হলে বলকছোন আজি মোৰ ভিডিঅটোৰ মাজলে আজি মই মোৰ ভিডিঅ'টোৰ জৰিয়তে পিঠাগুড়িৰে কেনেধৰণে ডাল ভুজিয়া বনাব পাৰি আৰু সেই ভুজিয়া কেনেধৰণে মাহেক জুই সংৰক্ষণ কৰি ৰাখিব পাৰি তাৰে ভিডিঅ' এটা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পিঠাগুড়িয়ে যে ইমান ধুনীয়া ভুজিয়া বা ডাল ভুজিয়া হ'ব পাৰে বিশ্বাসেই কৰিব নোৱাৰে ইমানেই ভাল লাগে খাই আৰু আপোনালোকে যদি দুমাহ তিনিমাহো এয়াৰ টাইট কণ্টেইনাৰত ভৰাই থৈ দিয়ে নহয় মানে একোৱেই নহয় একদম মুচমুচীয়া হৈ থাকিব আপোনালোকক বাৰু মই কেনেধৰণে বনাই আজি মই ভিডিঅ'টোত শ্বেয়াৰ কৰিছোঁ আপোনালোকে একেবাৰে স্কিপ নকৰাকৈ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ প্ৰথমতে জুইকুৰা ধৰি পেলাই কেৰাহীখন গৰম হ'লত মই এয়া অকণমান ৰিফাইন তেল দি দিছোঁ তাতে মই অলপমান জিৰা দি দিছোঁ আৰু ইয়াতে দি দিছোঁ আজোৱাইন মানে জনিগুটি দি দিছোঁ আৰু কেইটামান দি দিছোঁ কালজিৰা আৰু লগতে দি দিছোঁ কচুৰি মেথিটো একেবাৰে অপশ্যনেল হয় আপোনালোকে নাই বা নিদিওঁ বুলি ক'লে নিদিব পাৰে লগতে অকণমান মই চিলি ফ্লেক্স দিছোঁ যিহেতু মই ভুজিয়াটো অকণমান জ্বলাও বিচাৰিম আপোনালোকে যদি জ্বলা নিবিচাৰে তেতিয়াহ'লে জলকীয়া নিদিলেও হয় বা আপোনালোকে যদি ইয়াৰ ভিতৰত কোনোবা এটা বস্তু বেয়া পায় স্কিপো কৰিব পাৰে কোনো কথা নাই আৰু লগতে মই অকণমান হিং দি দিছোঁ হিং দি দিলে সেইটো কাৰণে ভাল ভুজিয়াটো মানে একেবাৰে বজাৰৰ সোৱাদ পাব হিং দি দিলে সেইকাৰণে হিং দি দিছোঁ আৰু আপোনালোকে যদি হিং স্কিপ কৰিব বিচাৰে কৰিব পাৰে কোনো কথা নাই এতিয়া মোৰ এইখিনি গোটেইখিনি ভজা হৈ গ'লত এতিয়া মই পানী দি দিম ইয়াত একাপ মই পানী কিয় একাপ দিছোঁ আৰু পিঠাগুড়ি কিমান দিম বা বেলেগ ইনগ্ৰিডিয়েণ্ট দিম নে নিদিম আপোনালোকে ভিডিঅ'টো চাই যাওকচোন বাৰু ইয়াতে মই জোখমতে নিমখ দি দিছোঁ নিমখ এনেকুৱা ধৰণে দিব যাতে ভুজিয়াখিনি যেতিয়া মানে খাই আপোনালোকে অকণমান নিমখীয়া নিচিনা পায় ইয়াতে মই পিঠাগুড়ি ডেৰ কাপ দিছোঁ আৰু লগতে একেবাৰে কম মানে আধা কাপতকৈও কম বেচন দিছোঁ আৰু বেলেগ অন্য ইনগ্ৰিডিয়েণ্ট ইয়াত একো মিক্স নকৰোঁ এতিয়া মই পানী দি দিয়াৰ লগে লগে মই লৰাই আছোঁ আৰু বেছি সময় লৰাব নালাগে গোটেইখিনি খুব ধুনীয়াকৈ মিলি যোৱাৰ পাছত নমাই দিলেই হৈ যায় বাৰু আপোনালোকক মই কোনটো পৰ্যায়ত ৰাখিব লাগে আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে বাৰু দেখাই যাম আৰু এইখিনি কৰি থাকোঁতে জুইটো একেবাৰে তলত কমাই ল'ব আৰু দেখিছেনে ইমান পৰ্যায়তে ৰাখিব লাগিব এতিয়া নমাই থ'লেই হৈ যাব আৰু নমোৱাৰ পিছত একেবাৰে লগালগ ঢাকোন মাৰি দিব ঢাকোন মাৰি দিলে তেতিয়া পিঠাগুড়িখিনি একদম ছফ্ট হৈ যায় পিছত মঠিবৰ কাৰণে ভাল হয় সেইকাৰণে লগালগ ঢাকোন মাৰি দিব পিঠাগুড়িখিনি নমোৱাৰ পিছত ঢাকোন মাৰি দিয়াৰ কাৰণে দেখিছেনে পিঠাগুড়িখিনি কিমান ছফ্ট হৈ গ'ল আৰু বহুত বেছি ঠাণ্ডা হ'বলৈ দিব নালাগে এয়া মই হাতেৰে অলপ অলপ চুবই পৰা নাই ইমান গৰমতে মই মঠিছোঁ কাৰণ ইমান গৰমত মঠিলেহে পিঠাগুড়িখিনি খুব ধুনীয়াকৈ মদ খাই যায় নহ'লে বেছি শুকাই গ'লে একেবাৰে শুকান হৈ যায় পিঠাগুড়িখিনি আৰু যেতিয়া শুকাই যায় তেতিয়াহ'লে কিন্তু ভুজিয়া নবনিব সেইকাৰণে অলপ অলপ গৰম হৈ থকা অৱস্থাতে আপোনালোকে এনেধৰণে মোৰ গতে মঠিব মঠি মঠি দেখিছেনে এটা আটা দৈ মৰা দি মাৰি ল'লোঁ এতিয়া মই ইয়াৰে এটা লাডু কৰি ল'ম আৰু যিখিনি লাডু থাকিব সেইখিনি কিন্তু আপোনালোকে ঢাকি ৰাখিব কাৰণ পিঠাগুড়ি হয় লগালগ যদি শুকাই যায় তেতিয়াহ'লে কিবা ফাট খাই যোৱা দি যায় হয়নে বাৰু সেইকাৰণে আপোনালোকে যদি পাৰে এনেকৈ ঢাকি ৰাখিব তাৰপিছত এতিয়া মই কি কৰি আছোঁ চাওকচোন এই লাডুটো হাতেৰে এনেকৈ চেপেটা কৰি আছোঁ আৰু কিয় চেপেটা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব এতিয়া চেপেটা কৰি লৈ পেলাই কেঁচিখনেৰে দেখিছেনে এনেকৈ কাটি আছোঁ পাতলা পাতলাকৈ কাটিব বহুত বেছি ডাঠকৈ নাকাটিব কিন্তু আৰু চেপেটাটো অলপ পাত মানে ক্ষীণকৈ চেপেটা কৰিব তেতিয়াহ'লে ভুজিয়াকেইডাল মানে ডাল ভুজিয়াকেইডাল খুব ধুনীয়া মানে হয় আৰু এয়া দেখিছেনে মই এনেকৈ চেপেটা কৰি কৰি এনেকৈ পাতলা পাতলাকৈ কাটি গৈ আছোঁ পাতলা পাতলাকৈ কাটিলে মানে ভুজিয়াকেইডাল খুব ধুনীয়া মুচমুচীয়া হয় মানে আৰু তেলত দিয়াৰ লগে লগে একেবাৰে মুচমুচ হৈ যায় সেইকাৰণে এনেধৰণে কাটিব আৰু আপোনালোকৰ ওপৰত কথা আৰু কেনেকুৱা চাইজ দিয়ে মই এনেধৰণে চাইজ দি ভাল পাওঁ কাৰণে এনেকৈ দিছোঁ আপোনালোকে বেলেগ ধৰণেও দিব পাৰে মই এনেধৰণে কেঁচিয়ে কাটি দি ভাল লাগে
আমি যদি পাগৰ টকা বস্তুৰে কম খৰচত আৰু সহজ পদ্ধতিত যদি ভুজিয়া প্ৰস্তুত কৰিব পাৰো কিমান বেছি ভাল লাগে নহয়নে বাৰু মই আসলে এনেকুৱা ধৰণৰ ভিডিঅ' দেখাবলৈ এটো কাৰণে চেষ্টা কৰো যাতে মোৰ ভিডিঅ'ৰ জৰিয়তে সকলোৱে বনাই খাব পাৰে সকলো ৰেচিপি সেই কাৰণে মই এনেকুৱা ধৰণৰ ভিডিঅ' শেয়াৰ কৰিবলৈ চেষ্টা কৰো আৰু এফালে মোৰ গোটেইখিনি ভুজিয়া কাটি হৈ গ'ল দেখিছেনে মই আসলে অকণমান ডাঙৰ ডাঙৰ কৈছোঁ যিহেতু হোমমেড হয় নহয় জানো সেইকাৰণে আপোনালোকে ইয়াতকৈ সৰু কৰিব পাৰে মানে ডাল ভুজিয়া ডালৰ সমানো কৰিব পাৰে মই কিন্তু অলপ ডাঙৰ কৰিছোঁ তেতিয়া বেছি ভাল লাগে মোৰ আৰু এইফালে মই জুইকুৰা ধৰি লৈছোঁ প্ৰথমতে তাৰপিছত কেৰাহী পাতি এতিয়া মই ভুজিয়াখিনি ভাজি ল'ম আৰু আপোনালোকে এই ভুজিয়াটো যদি তিনিমাহ চাৰিমাহো যদি এয়াৰ টাইট কণ্টেইনাৰত ভৰাই থৈ দিয়ে মানে ভালেই হৈ থাকে ভজাৰ পিছত যেনেকৈ মুচমুচীয়া হৈ থাকে তেনেধৰণে তিনি চাৰিমাহলৈকে তেনেকৈ মুচমুচীয়া হৈ থাকে আপোনালোকে এবাৰত সৰহকৈ বনাই পেলাই তেনেকৈ থৈ দিব পাৰে আৰু এইফালে মই তেল দি লৈছোঁ প্ৰথমতে এইফালে তেলখিনি গৰম হৈ গ'ল তেলখিনি একেবাৰে মিডিয়াম গৰম হৈছে তেনেকুৱাতে মই দি দিছোঁ বহুত বেছি গৰম কৰি নেপেলাব তাৰপিছত এতিয়া মই এইখিনি ভুজিয়াখিনি দি পেলাই এতিয়া মই অলপমান লৰাই দিছোঁ আপোনালোকে কিন্তু ভুজিয়াখিনি একেবাৰে লগালগ নলৰাব লগালগ লৰালে কিন্তু ভাগি যাব পাৰে যিহেতু তেলত দিয়াৰ লগে লগে অলপ কোমল হৈ যায় আৰু যেতিয়া একেবাৰে ভাজ খাই যাব তেতিয়াহ'লে তেলত একেবাৰে উপঙি যায় আৰু খুব ধুনীয়াকৈ মুচমুচীয়া হৈ যায় আপোনালোকে এবাৰ বনালে নিশ্চয় গম পাব বাৰু আৰু এয়া মোৰ প্ৰথম ভাগ বনোৱা হৈ গৈছে ভুজিয়াখিনি থোৱা শব্দ শুনি চাগে গম পাইছে কিমান মুচমুচীয়া হৈছে আৰু আপোনালোকে এনেধৰণে এবাৰ ট্ৰাই কৰি চাব বুলি আশা কৰিলোঁ আৰু এইখিনিও মই তেনেধৰণে ভাজি ল'ম এইফালে মোৰ গোটেইখিনি ভুজিয়া ভজা হৈ গৈছে আৰু মই আপোনালোকক দেখাম বাৰু কিমান মুচমুচীয়া হৈছে আৰু আপোনালোকে চাউণ্ড শুনি গম পাইছে চাগে কিমান মুচমুচীয়া হৈছে আৰু এডাল মই ভাঙি দেখাই দিছোঁ দেখিছেনে এনেধৰণে যদি বনায় আপোনালোকে বহুত দিন সংৰক্ষণ কৰি ৰাখিব পাৰিব